अत्यंत गुरुत्वपूर्ण इश्यू जे कासार पेपर मिल और आमार नगाव पेपर मिल माने जागीरोडर नगाव पेपर मिल एक एटा आपनालोक सकुले जाने मिलकेटा बंद हो गेछिले ए मिलकेटा बंद हुआ तुर अहोमर राइजर आबेगु जड़ित और तार कर्मचारीखिनिर भविष्य अत्यंत भविष्य कथाखिनि अत्यंत गुरुत्वपूर्ण तार कारणे अहोम सरकारे सिद्धांत लैछिले दुइटा मिलर कर्मचारीखिनि जिखिनि पेंशन बा एश जन जिखिनि चाकरि करि थाकिब पारे तेओलोकक सरकारी कोनोबा विभागत बा आमार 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 जिखिनि कोऑपरेशन आछे तेनेकुवा चाकरि दिया सिद्धांत लोवा हैछिले और तार कारणे एटा कथा एटा एटा कथा आछिल जे एइ मिल्क एटा एनसीएलटिट गसिले এই মিলকেইটা এন চি এল ই টিত গৈছিলে আৰু এন চি এল ই টিত আমি টেণ্ডাৰ মৰাৰ কাৰণে আমি প্ৰচেষ্টা লৈছিলোঁ আমাৰ ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্টে এই টেণ্ডাৰত পাৰ্টিচিপেট কৰিলে আৰু 375 কোটি টকাত এই দুয়োটা মিল আমি পাবলৈকে সক্ষম হৈছোঁ কিন্তু আমাৰ লাইবিলিটিজ আছে প্ৰায় 700 কোটি টকা যাৰ কাৰণে ইতিমধ্যে আমি সিদ্ধান্ত লৈছিলোঁ আৰু এইখিনি আমি আজি কেবিনেটে এপ্ৰুভেল দিলোঁ আমাৰ যি ই একশ্যনত আমি মিল পাইছোঁ তার কারণে আমি ফার্ডার যেখানে কামকাজ তার কামকাজ করবলকে আমি আজি এপ্রুভেল দিল এটা আমার কারণে গুরুত্বপূর্ণ সিদ্ধান্ত মই জাগিরোডর বিধায়ক হিসাবে মূল কারণে তো অত্যন্ত গুরুত্বপূর্ণ অসমৰ ৰাইজৰ কারণে গুরুত্বপূর্ণ মিলর যেখানে কর্মচারী অত্যন্ত কষ্টত আছে সেই কষ্ট লাঘব হবলৈ হয়তো বেশি দিন নাই অহা 3 মাহ বা 4 মাহৰ ভিতৰত আমি তেখেতলোকৰ যেখানে বকেয়া সেইখিনি দিবলৈকে সক্ষম হম আৰু মিলৰ গোটেই মাটি সম্পত্তিৰ মালিক হব অসম সরকার আর অসম সরকার ভবিষ্যতে এই মিল দুটার কিবা করবলৈকে সক্ষম হব অত্যন্ত গুরুত্বপূর্ণ ইস্যু যে কাছাৰ পেপার মিল আর আমার নগাঁও পেপার মিল মানে জাগিরোডর নগাঁও পেপার মিল এই কেইটা আপনাদের সকলে জানে এই মিলকেইটা বন্ধ হয়ে গেছিল এই মিলকেইটা বন্ধ হওয়াটোর অসমৰ ৰাইজৰ আবেগু জড়িত আৰু তাৰ কৰ্মচাৰীখিনিৰ ভৱিষ্যতটো অত্যন্ত ভৱিষ্যতৰ কথাখিনি অত্যন্ত গুৰুত্বপূৰ্ণ তাৰ কাৰণে অসম চৰকাৰে সিদ্ধান্ত লৈছিল দুইটা মিলৰ কৰ্মচাৰীখিনিৰ যিখিনি পেঞ্চন বা 100 জন যিখিনি চাকৰি কৰি থাকিব পাৰে তেওঁলোকক চৰকাৰী কোনোবা বিভাগত বা আমাৰ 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 যিখিনি কোঅপৰেশ্যন আছে তেনেকুৱা চাকৰি দিয়া সিদ্ধান্ত লোৱা হৈছিল আৰু তাৰ কাৰণে এটা কথা এটা এটা কথা আছিল যে এই মিলকেইটা এন চি এল ই টিত গৈছিলে এই মিলকেইটা এন চি এল ই টিত গৈছিলে আৰু এন চি এল ই টিত আমি টেণ্ডাৰ মৰাৰ কাৰণে আমি প্ৰচেষ্টা লৈছিলোঁ আমাৰ ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্টে এই টেণ্ডাৰত পাৰ্টিচিপেট কৰিলে আৰু 375 কোটি টকাত এই দুয়োটা মিল আমি পাবলৈকে সক্ষম হৈছোঁ কিন্তু আমাৰ লাইবিলিটিজ আছে প্ৰায় 700 কোটি টকা যাৰ কাৰণে ইতিমধ্যে আমি সিদ্ধান্ত লৈছিলোঁ আৰু এইখিনি আমি আজি কেবিনেটে এপ্ৰুভেল দিলোঁ আমাৰ যি ই একশ্যনত আমি মিল পাইছোঁ তাৰ কাৰণে আমি ফাৰ্ডাৰ যিখিনি কামকাজ তাক কামকাজ কৰিবলৈকে আমি আজি এপ্ৰুভেল দিলোঁ এইটো আমাৰ কাৰণে গুৰুত্বপূৰ্ণ সিদ্ধান্ত মই জাগিৰোডৰ বিধায়ক হিচাপে মোৰ কাৰণে তো অত্যন্ত গুৰুত্বপূৰ্ণ অসমৰ ৰাইজৰ কাৰণে গুৰুত্বপূৰ্ণ মিলৰ যিখিনি কৰ্মচাৰী অত্যন্ত কষ্টত আছে সেই কষ্ট লাঘৱ হবলৈ হয়তো বেছি দিন নাই অহা 3 মাহ বা 4 মাহৰ ভিতৰত আমি তেখেতলোকৰ যিখিনি বকেয়া সেইখিনি দিবলৈকে সক্ষম হ'ম আৰু মিলৰ গোটেই মাটি সম্পত্তিৰ মালিক হ'ব অসম চৰকাৰ আৰু অসম চৰকাৰে ভৱিষ্যতে এই মিল দুটাত কিবা কৰিবলৈকে সক্ষম হ'ব।